অসম সরকার হাই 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 অসম সরকার হাই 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 মিটার কাম নাই আমার কাম নাই মিটার বন্ধ করা বন্ধ করা বন্ধ করা জিন্দাবাদ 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 হয় স্মার্ট মিটাৰ ব্যৱস্থাৰ যোগেদি অত্যাধিক বিদ্যুৎ মাচুল সংগ্ৰহ কৰি থকা হৈছে, যাৰ বাবে সৰ্বসাধাৰণ জনতা বাৰুকৈ ভুক্তভোগী হৈছে। আৰু ইয়াৰ বিৰুদ্ধে আজি পুনৰ শিৱসাগৰৰ যৌথ সংগ্ৰামী মঞ্চয়ে শিৱসাগৰ দলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। মই দেখুৱাইছোঁ, এই যৌথ সংগ্ৰামী মঞ্চয়ে শিৱসাগৰ দলমুখ চাৰিআলি উত্তাল কৰিছে। এয়া শিৱসাগৰ দলমুখ চাৰিআলিত এই ধরনের ইয়াত শতাধিক বিষয়ববিয়া তথা কর্মী উপস্থিত হয়ে ইয়ার দলমুখ চারিআলিত পথ অবরোধ করে সাব্যস্ত করেছে প্রতিবাদ। এ দেখাইছো স্মার্ট মিটার ব্যবস্থা শীঘ্রই বন্ধ করার দাবি জানাইছে যৌথ সংগ্রামী মঞ্চ শিবসাগরে। শিবসাগৰ চহৰৰ মাজমজিয়াত এই ধৰণে আজি পুনৰ ৰাজপথ উত্তাল কৰিছে যৌথগামী সংগ্ৰামী মঞ্চই বিদ্যুৎ বিভাগৰ বিৰুদ্ধে স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবী জনাইছে। মই হাস্যলম হাস্যলম আচলতে অসম চৰকাৰৰ বিদ্যুৎ বিভাগৰ তৰফৰ পৰা এই যি স্মাৰ্ট মিটাৰ প্ৰচলন কৰা হৈছে, এই স্মাৰ্ট মিটাৰ আচলতে স্মাৰ্ট মিটাৰ নহয়। এই স্মাৰ্ট মিটাৰ হৈছে অসমৰ ৰাইজৰ টেষ্ট প্ৰিয় মিটাৰ, অসমৰ ৰাইজৰ এইটো টেষ্ট প্ৰিয় মিটাৰ। গতিকে অসমৰ ৰাইজৰ এইটো টেষ্ট প্ৰিয় মিটাৰ যি বিদ্যুৎ বিভাগে অসমৰ জনসাধাৰণক কেঁকুৰা চেপা দিবৰ কাৰণে, অসমৰ জনসাধাৰণক শোষণ কৰিবৰ কাৰণে ঘৰে ঘৰে লগাইছে, এই স্মাৰ্ট মিটাৰ বন্ধ হ'ব লাগিব। অতি দুৰ্ভাগ্যৰ কথা, সমগ্ৰ অসমতে প্ৰতিবাদৰ জোৱাৰ উঠিছে, সাধাৰণ ৰাইজে ৰাজপথলৈ আহি প্ৰতিবাদ কৰিছে, কিন্তু এই মুহূৰ্তলৈকে অসম চৰকাৰ তথা বিদ্যুৎ বিভাগে কিন্তু স্মাৰ্ট মিটাৰ বন্ধ কৰা নাই। কি ক'ব, সর্বনাশী যি বিদ্যুৎ আমাৰ স্মাৰ্ট মিটাৰৰ জৰিয়তে ৰাজ্য চৰকাৰে কেৱল অসমবাসীক শোষণ কৰাই নহয়, আমাৰ যিসকল খাতি খোৱা লোক আছে তেওঁলোকৰ যিবিলাক বিদ্যুৎ বিল 300 টকা 400 টকা আহিছিল, এতিয়া 1500 টকা 2000 টকা বিদ্যুৎ বিল আহিছে। তেওঁলোকৰ অসম চৰকাৰে বিৰোধী যি মন্ত্ৰী বিধায়ক তেওঁলোকক সোধক, বিৰোধী বিধায়কসকলক সোধক তেওঁলোকৰ ঘৰ বিধায়ক আৱাসত কিমান কিমান মিটাৰ আহিছে। সেয়েহে আমি 15 দিনৰ সময় ইমান নিৰ্ধাৰণ কৰি দিছোঁ, নহ'লে বিদ্যুৎ পৰিষদৰ কাৰ্যালয়ত আমি এই বিদ্যুৎ স্মাৰ্ট মিটাৰবোৰ খুলি নি পেলাই তেওঁলোকক জমা দিম, নহ'লে বিদ্যুৎ মিটাৰবোৰ স্মাৰ্ট মিটাৰবোৰ ভাঙি পেলাম। শিৱসাগৰৰ পৰা প্ৰতিবাদ হৈছে। চৰকাৰে শাসনৰ নামত আচলতে শোষণ চলাইছে, ৰাইজে কৈছে যে আমাক স্মাৰ্ট মিটাৰ নালাগে, কিন্তু এইখন চৰকাৰে ৰাইজৰ কথা আহ্বান কৰি জোৰ জুলুম কৰি স্মাৰ্ট মিটাৰবোৰ জাপি দিছে। যিহেতু মূল্য বৃদ্ধিয়ে সমগ্ৰ অসমত ৰাইজক জোৰনা অৱস্থালৈ তেনে অৱস্থাত চৰকাৰখনে জোৰ জুলুম কৰি স্মাৰ্ট মিটাৰ জাপি দিয়া কাৰ্য কেতিয়াও আমি গ্ৰহণ নকৰোঁ। অনাগত অতি শীঘ্ৰে যদি চৰকাৰে স্মাৰ্ট মিটাৰ নৰাত আঁতৰাই নিদিয়ে, তেতিয়াহ'লে আমি কিন্তু শিৱসাগৰ এই যৌথ সংগ্ৰামী মঞ্চত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ম। আচলতে বৰ্তমান সময়ত চাবলৈ গ'লে হয়তো অতি দুৰ্ভাগ্যজনক বিষয় যে বৰ্তমান সময়ত যিখন চৰকাৰ, সেই চৰকাৰ অসমবাসী ৰাইজৰ পক্ষত তেওঁলোক নাই। তেওঁলোকে বিদ্যুৎ স্মাৰ্ট মিটাৰ বহাই অসমৰ সৰ্বসাধাৰণ জনগণক তেওঁলোকে তেজ উহিকাইছে। তেওঁলোকে আজি যিখন মানে এই যোৱা বছৰ আগষ্ট মাহত বা ছেপ্টেম্বৰ মাহত যদি 700 টকা বিল আহিছিলে, এবাৰ স্মাৰ্ট লগোৱাৰ পিছত 1400-1500 টকা বিল আহিছে। গতিকে আমি অসম চৰকাৰে বিদ্যুৎ বিভাগ এটা কথা সুচিয়া সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকে এনেকুৱা কিছুমান অসম বিদ্যুৎ চক্ৰ, অসম আদানীৰ স্বাৰ্থত আপোনালোকে যি কাম কৰিছে, দিল্লী বহুতীয়া হৈ যি কাম কৰিছে, দিল্লী চোতাল বিমতে যি কাম কৰিছে, সেয়া বন্ধ কৰক, স্মাৰ্ট মিটাৰ আমাক নালাগে। এইটো স্পষ্ট কথা। এই ধরনের শিবসাগৰ দলমুখ চাৰিআলিত আজি প্রতিবাদ সাব্যস্ত করেছে যৌথ সংগ্রামী মঞ্চ শিবসাগৰে। আর শীঘ্রই স্মার্ট মিটার ব্যবস্থা যদি বাতিল নকরে, 15 দিনের তেওঁলোকে সময় বা বান্ধি দিছে, 15 দিনের ভিতর যদি এই স্মার্ট মিটার ব্যবস্থা বন্ধ নকরে, তেন্তে খুদ এ পি ডি চি এলৰ কাৰ্যালয়ৰ পৰা এনে ধৰণৰ স্মাৰ্ট মিটাৰ দলিয়াই দিব বুলি তেওঁলোকে স্পষ্ট কৰি দিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।